আজি সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ দ্বাদশ মৃত্যুবাৰ্ষিকী আৰু দ্বাদশ মৃত্যুবাৰ্ষিকীত আজি ৰাজ্যজুৰি সুধাকণ্ঠক স্মৰণ কৰিলে ৰাজ্যবাসীয়ে অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ উদ্যোগত জালুকবাৰীৰ সমাধি ক্ষেত্ৰত সুধাকণ্ঠক স্মৰণ কৰা হয়, শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত হয় য'ত উপস্থিত থাকে সাংস্কৃতিক মন্ত্ৰী বিমল বৰা। আনহাতে সদৌ অসম ছাত্ৰ সন্থাৰ উদ্যোগত বিগত বাৰ বছৰৰ দৰে এইবাৰো দীঘলী পুখুৰীৰ পাৰত থকা সুধাকণ্ঠৰ প্ৰতিমূৰ্তিস্থলীত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত কৰা হয়। এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই বন্তি প্ৰজ্বলন কৰি শ্ৰদ্ধাঞ্জলি জনালে সুধাকণ্ঠ। ভূপেন্দ্ৰৰ প্ৰতি আমি গভীৰ শ্ৰদ্ধাঞ্জলি জনালোঁ আৰু তেখেতে নিজে উন্মোচন কৰা প্ৰতিমূৰ্তিস্থলীত 10,000 চাকি জ্বলাই তেখেতলৈ গভীৰ শ্ৰদ্ধাঞ্জলি জনাওঁ। আৰু ইয়াত কৈলাশ ৰাভা, শিল্পী কৈলাশ ৰাভা আৰু তেওঁ সংগীতবৃন্দই ইয়াৰ ছেক্সফোনৰ জৰিয়তে ভূপেন্দ্ৰৰ যুগময়ী গীতৰ ঝংকাৰেৰে তেখেতক শ্ৰদ্ধাঞ্জলি জনাব। চনত দীঘলী পুখুৰী পাৰত এই মূৰ্তিটো নিজে উন্মোচন কৰিছিলে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাই। আৰু তেতিয়াৰে পৰা প্ৰত্যেক বছৰে সুধাকণ্ঠৰ জন্মদিন আৰু মৃত্যু দিৱসত আছুৱে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰি আহিছে প্ৰতিমূৰ্তিস্থলীত। দাবী উত্থাপন কৰিছিলে ডক্টৰ ভূপেন হাজৰিকা সন্দৰ্ভত। আজিও পুনৰবাৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই চৰকাৰক সেই 7টাকৈ দাবী পূৰণ কৰিবলৈ পুনৰবাৰ দাবী জনাইছে। ঘহোঁতে ঘহোঁতে বোলে শিল খহি যায়, গতিকে আমি কেইটামান কথা কৈ আহিছোঁ। আজিও আমি সেইকেইটা কথা পুনৰ উত্থাপন কৰিব খুজিছোঁ আৰু যেতিয়ালৈকে এই কামকেইটা নহয় তেতিয়ালৈকে আমি কৈয়ে থাকিম। প্ৰথম কথা, ভূপেন্দ্ৰৰ সৃষ্টিৰাজিক আমাৰ শিক্ষানুষ্ঠানৰ পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিব লাগে। দ্বিতীয় কথাটো হ'ল যে ভূপেন্দ্ৰৰ সৃষ্টিৰাজিৰ ওপৰত পৰিকল্পিত গৱেষণাৰ কাৰণে এখন আন্তঃৰাষ্ট্ৰীয় স্তৰৰ গৱেষণা প্ৰতিষ্ঠান অসমত স্থাপন হ'ব লাগে। তিনি নম্বৰ কথাটো হ'ল যে আমাৰ বিশ্ববিদ্যালয়সমূহত ভূপেন্দ্ৰৰ নামত আসন স্থাপন কৰিব লাগে। আসন স্থাপন কৰিবলৈ যিটো খৰচৰ প্ৰয়োজন সেইটো অসম চৰকাৰে বিশ্ববিদ্যালয়সমূহত দিব লাগে, যাতে ভূপেন্দ্ৰৰ সৃষ্টিৰাজিক আমাৰ বিশ্ববিদ্যালয়সমূহত আসন স্থাপন কৰি গৱেষণাৰ কাম চলে। চাৰি নম্বৰ কথাটো হ'ল যে আমাৰ অসম আৰু উত্তৰাঞ্চলৰ দুৱাৰমুখ গুৱাহাটীৰ ৰেল ষ্টেচন আৰু ৰেল টাৰ্মিনাছটোৰ নাম ভূপেন্দ্ৰৰ নামত দিব লাগে। পাঁচ নম্বৰ কথাটো হ'ল যে ভূপেন্দ্ৰৰ নামত গোটেই সমগ্ৰ ভাৰতবৰ্ষত ভূপেন্দ্ৰৰ সৃষ্টিৰাজিক প্ৰসাৰ কৰিবৰ কাৰণে এখন সাংস্কৃতিক ৰেল অৰ্থাৎ এখন কালচাৰেল ট্ৰেইন এখন প্ৰৱৰ্তন কৰিব লাগে।
ছয় নম্বৰ কথাটো হ'ল যে টাইম কেপচুলৰ জৰিয়তে সৃষ্টিৰে যি সংৰক্ষণৰ নিয়ম আছে ব্যৱস্থা আছে গতিকে সংশ্লিষ্ট কৰ্তৃপক্ষৰ লগত কথা পাতি টাইম কেপচুলৰ জৰিয়তে ভূপেন দাৰ সৃষ্টিৰাজি সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰিব লাগে আৰু আনটো বিষয় হ'ল সমাধি ক্ষেত্ৰ কৈয়ে আছোঁ আমি সমাধি ক্ষেত্ৰ ঠেকাঠুকি হৈছে চৰকাৰে ইচ্ছা কৰিলেই পাৰে কাৰণ চৰকাৰে গোটেই অসমত নিৰ্মাণ কাৰ্য চলাই আছে গতিকে ভূপেন দাৰ সমাধি ক্ষেত্ৰক আৰু অলপ আহল বহলকৈ গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ লগত কথা পাতি আৰু অলপ মাটি লৈ আহল বহলকৈ ভূপেন দাৰ সমাধি ক্ষেত্ৰ সম্প্ৰসাৰণ কৰিব লাগে যাতে পৃথিৱীৰ যিকোনো এজন ব্যক্তিয়ে আহি ভূপেন দাৰ সমাধি ক্ষেত্ৰত থিয় হ'লেই ভূপেন দাৰ সৃষ্টিৰাজিক উপলব্ধি কৰিব পাৰে আনহাতে ৰাজ্যৰ আন আন প্ৰান্ততো আজি সুধাকণ্ঠক স্মৰণ কৰি বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে বহুকেইটা অনুষ্ঠানৰ আয়োজন কৰে